পিতা পিতা মোৰ দুখ মাৰ্জনা কৰক পিতা মোৰ দুখতে আছি পৃথিৱী ধ্বংস হ'ব ধৰিছে মুখ ক্ষমা কৰক পিতা মুখ ক্ষমা কৰক পিতা কুলংগাৰ পিতা তই মোৰ পুত্ৰ হৈ এনে কুকৰ্মত হলি লিপ্ত নাই নাই পিতা তোৰ গৰ্ভত থকা গভীৰ হাস্ত মন্ত তই ইয়ালৈকে ললি নাই নাই নহয় পিতা তোৰ কপটীয়া কৰ্মৰ বাবে মোৰ সৃষ্টি দিনে দিনে ধ্বংস হ'ব ধৰিছে নাই নাই নহয় নহয় পিতা দেৱ সমাজৰ মানি পুৰুষ হৈ তই মুখে হৰিনাম লৈ ঘূৰি ফুৰ এই জগতত তোৰ টুটুকীয়া গুণ তোৰ টুটুকীয়া গুণ মই মুহূৰ্ততে লুপ্ত কৰিম দূৰহ কুলাংগাৰ তই মোৰ সন্মুখৰ পৰা পিতা মোৰ দুখ মই স্বীকাৰ কৰিছো পিতা কিন্তু পিতা ইও জানো কৰ্মফল নহয় কৰ্মফল পিতা ই কি কৰ্মফল পিতা তই আহিছ মোক আজি শাস্ত্ৰ জ্ঞান শিকাব নাই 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 নহয় পিতা তই মোৰ বাক্য পালি পিতা সাংসাৰিক হৈ মোৰ সৃষ্টিত মান বহাইছে আৰু তোক মই সংসাৰ কৰিবলৈ কোৱাত মোৰ বাক্য তই হেয় জ্ঞান কৰি নিজকে পৃথিৱীত জ্ঞানী পুৰুষ বুলি ভাবিছ নহয় পিতা নহয় তই মোৰ বাক্য লংঘন কৰিল পিতা তই মোৰ বাক্য লংঘন কৰিল পিতা তোক মই ক্ষমা নকৰিম পিতা তোক মই ব্ৰহ্মশাপ প্ৰদান তোৰ সমস্ত শাস্ত্ৰ মন্ত্ৰ নাই নাই পিতা লুপ্ত হওক দৈত্যৰ বংশত জন্ম লৈ নাই পিতা দৈত্যৰ ৰমণীক বিবাহ কৰি বংশ বৃদ্ধি কৰিবি আৰু 3 যুগৰ বাবে তই মৰ্ত্যলৈ খহি পৰিবি 3 যুগৰ বাবে তই মৰ্ত্যলৈ খহি পৰিবি 3 যুগৰ বাবে তই মৰ্ত্যলৈ খহি পৰিবি পিতা আপুনি এনেকৈ জোৰ নকৰিব পিতা আপুনি এনেকৈ জোৰ নকৰিব নাই নাই পিতা আপুনি এনেকৈ জোৰ নকৰিব পিতা আপুনি এনেকৈ জোৰ নকৰিব পিতা আপুনি খন্তেকে ধৈৰ্য ধৰক এনেকৈ জোৰ নকৰিব পিতা আপুনি এনেকৈ সি বুলি ব্ৰহ্মাদেৱে ব্ৰহ্মশাপ দিলা দেখা সৰ্বজনে মাধৱ লীলা পিতা আপুনি মোক এনে ব্ৰহ্মশাপ কিয় কৰিলে প্ৰদানে আপুনি সৃষ্টিৰ অধিকাৰী পিতা এবাৰ মাত্ৰ আপোনাৰ পুত্ৰ ক্ষমা কৰক পিতা এবাৰ মাত্ৰ আপোনাৰ পুত্ৰ ক্ষমা কৰক নাই কোনো ক্ষমা নাই মোৰ ব্ৰহ্মশাপ নহয় খণ্ডন মোৰ ব্ৰহ্মশাপে তোক কৰক ভস্মীভূত নাই পিতা পিতা কি কৰিলা লোক দুখতে গুৰুত্বৰ শাস্তি কৰিলা প্ৰদান নহয় আই পিতা মোৰ ব্ৰহ্মশাপ নহয় খণ্ডন যা কুলাংগাৰ দূৰ হৈ যা তই মোৰ সন্মুখৰ পৰা নহয় পিতা আজি আপুনি মোৰ হাজাৰ বছৰৰ সাধনাৰ তপস্যাৰ ফল এটি মাত্ৰ নিমিষতে ধূলিসাৎ কৰি দিলে পিতা হে প্ৰভু নাৰায়ণ
হে ভোলানাথ চাই যোৱাহি আজি পিতৃয়ে কিদৰে পুত্ৰক ব্ৰহ্মহাপ কৰিলে প্ৰদান। বাৰু পিতা, মই আপোনাৰ ব্ৰহ্মহাপ ললোহিৰ পাতি পিতা, কিন্তু দিয়ক পিতা, দিয়ক মোক ইয়াৰ উদ্ধাৰৰ উপায়। শুন পুত্ৰ, সত্য যুগত বহ্নি নামেৰে ৰজা হৈ শতাধিক ৰমণীক বিবাহ কৰি মোৰ সৃষ্টিৰ মান বঢ়াবি। ত্ৰেতা যুগত ৰাক্ষস কুলত জন্ম লৈ বিভীষণ নামেৰে হৈ জনাজাত ৰাক্ষস ৰমণীক কৰি বিবাহ বংশ বৃদ্ধি কৰি দ্বাপৰত শকুনি নামেৰে জন্ম লৈ কুৰুক্ষেত্ৰ ৰণৰ শেষত তই মুক্তি পাবি। আৰু কলিত বছৰ বছৰ জুৰি হৰিনাম শ্ৰৱণ কীৰ্তন কৰি পুনৰ শাস্ত্ৰমন্ত্ৰ ঘূৰাই পাবি। পিতা, শুনি বৰ সন্তোষ পালো। আপোনাৰ আজ্ঞা মই নতহিৰে কৰিছো স্বীকাৰ। কিন্তু পিতা, আজি আপুনি লঘু দুখতেই মোক এনে গুৰুতৰ শাস্তি কৰিলে প্ৰদান। পিতা, আজি আপুনি মোক লঘু দুখতেই এনে গুৰুতৰ শাস্তি কৰিলে প্ৰদান। সেয়ে পিতা, যাবৰ সময়ত আপোনাৰ এই অধম পুত্ৰৰ এটি ব্ৰহ্মহাপ আপুনি লওক হিৰ পাতি পিতা। মই আপোনাক দিছো ঘোৰ আজি সন্দেহ আপুনি চিৰদিন মানৱৰ অপূজ্য হৈ ৰব পিতা। আপোনাৰ নামত নহব কদাপি বেদ মন্ত্ৰ উচ্চাৰণ, যাগ যজ্ঞ পূজা পাতল অৰ্চন বন্দন নহব কদাপি। পিতা স্বৰ্গ পিতা ধৰ্ম পিতাহি পৰম মিতপ তৰি প্ৰীতিমা পল্লে প্ৰিয়ন্তে সৰ্ব দেৱতা। কিয় তই মোক ব্ৰহ্মহাপ কৰিলি প্ৰদান? হে ভগৱান, নিজ কৰ্ম ফলে আজি মই অন্ধকাৰত ডুব গলো। প্ৰভু, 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 প্ৰভু।
প্ৰজাপতি কি হৈছে প্ৰজাপতি এনেদৰে ভূমিত কিয় পৰি আছে উঠক উঠক প্ৰজাপতি দেৱঋষি তোমাৰ বিনপাত্য ভূমিত পৰি আছে কিয় প্ৰভু আজি এই সংকটৰ সময়তে সাক্ষাৎ হোৱাৰ বাবে নাৰদৰ জীৱন আজি কৃতাৰ্থ হ'ল দয়াময় আজি আজি পিতৃয়ে মোক ব্ৰহ্ম শাপ কৰিছে প্ৰদানে তিনি যুগ ধৰি মই সাংসাৰিক জীৱন যাপন কৰিব লাগিব প্ৰভু সেয়ে হেতু পুত্ৰই মোক ব্ৰহ্মশাপ কৰিলে প্ৰদান প্ৰভু চিৰদিন মই অপূজ্য হৈ ৰম এই মানৱ সমাজত নাথাকিব কোনো কালে মোৰ নামত যাগ যজ্ঞ আৰু পূজা অৰ্চনা প্ৰভু সেয়ে হেতু প্ৰভু মই ভীষণ অভিশাপত দগ্ধ হ'ল প্ৰভু কিন্তু পিতা পুত্ৰ এনে ব্ৰহ্মশাপত কিয় লিপ্ত হ'ব লগা হ'ল বুজিছো এয়া বিধিৰ বিধান মহাপ্ৰলয়ৰ আগমুহূৰ্তত আমি নিজৰ মাজতে মহাপ্ৰলয়ৰ সৃষ্টি কৰিলো দেৱঋষি তোমাৰ ব্ৰহ্মশাপ মই সময়ত খণ্ডাম নিশ্চয় কিন্তু সেই সৃষ্টিকৰ আপোনাৰ ব্ৰহ্মশাপ চিৰদিন থাকিব ধৰা ইয়াৰ কোনো উপায় নাই প্ৰভু বিদায় প্ৰভু বিদায় ভোলানাথ আমিও তেন্তে এতিয়া বিদায় মাগিছো প্ৰভু যোৱাৰ আগতে কৈ যাওঁ প্ৰভু মহাপ্ৰলয়লৈ আৰু বেছি দিন নাই সেই মহাপ্ৰলয়তে দৈত্যই সকলো বেদ শাস্ত্ৰ হৰণ কৰি সময়ত সি মহাসাগৰৰ জলৰাশিৰ মাজত লুকাই থাকিব প্ৰভু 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 আপুনি বেদ শাস্ত্ৰ উদ্ধাৰ কৰি দৈত্যক নিধন কৰি এই বিনন্দিয়া সৃষ্টি পুনৰ ৰক্ষা কৰিব প্ৰভু এই বিনন্দিয়া সৃষ্টি পুনৰ ৰক্ষা কৰিব প্ৰভু পুনৰ ৰক্ষা কৰিব প্ৰভু যোৱাৰ আগতে তোমাৰ এটি গুণানুকীৰ্তন কৰিবলৈ মোৰ বৰ ইচ্ছা হৈছে প্ৰভু প্ৰভু যদি তুমি কৃপা কৰা প্ৰভু যদি তুমি কৃপা কৰা অনন্ত তোমারে নাম ভগবন্ত অনন্ত তোমারে মোৰ কি হ'ল প্ৰভু মই প্ৰভু মোৰ কি হ'ল প্ৰভু
বিদায় বিদায় প্রভু, বিদায় ভোলানাথ, বিদায়। বিদায় বিদায়। মহগ্নি মোৰ সৰস্বতী, মহগ্নি মোৰ সৰস্বতী, মহগ্নি মোৰ সৰস্বতী, ভগ্নী।